নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ চাউদাৰ্ণ ৰেলৱেত খালী হোৱা 3154টা এপ্ৰেণ্টিছৰ পদৰ সম্পৰ্কত। এই পদবিলাকৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি লাগিব, লগতে লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। চাউদাৰ্ণ ৰেলৱেৰ এই পদবিলাকৰ সবিশেষ তথ্যখিনি প্ৰথমতে আপোনালোকে চাই লওক। নেম অফ ডিপাৰ্টমেণ্ট চাউদাৰ্ণ ৰেলৱে, নেম অফ পোষ্ট এপ্ৰেণ্টিছ, নাম্বাৰ অফ পোষ্ট 3154, চেলাৰী লেভেল হ'ল 7 পে, কেটেগৰী হ'ল ৰেলৱে জব, জব লোকেশ্যন ইণ্ডিয়া, লেংগুৱেজ ইংলিছ আৰু জব লেভেল চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব। ষ্টাৰ্ট ডেট চাওক 1/10/2022 আৰু লাষ্ট ডেট হ'ল 31/10/2022। চিলেকশ্যন প্ৰচেছটো হ'ব ৰিটন এক্সাম এণ্ড মেৰিট লিষ্ট। নটিফিকেশ্যন ষ্টেটাছ ইতিমধ্যে ৰিলিজ হৈছে আৰু অফিচিয়েল ছাইটটো আপোনালোকে চাই লওক sr.indianrailways.gov.in। এই অফিচিয়েল ৱেবছাইটটোত গৈ আপোনালোকে সবিশেষ তথ্যখিনি চাব পাৰে। চাউদাৰ্ণ ৰেলৱে এপ্ৰেণ্টিছ জবৰ বাবে কোৱালিফিকেশ্যন কি লাগিব চাওক। এডুকেশ্যন 10th and 12th পাছ হ'ব লাগিব। এজ লিমিট 18 to 35। এজ ৰিলেক্সেশ্যন থাকিব এজ পাৰ নৰ্মছ। এইখিনি আপোনালোকে নটিফিকেশ্যনত চাই ল'ব। নটিফিকেশ্যনৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম। চাউদাৰ্ণ ৰেলৱে এপ্ৰেণ্টিছৰ অনলাইন ফৰ্ম প্ৰচেছটো আপোনালোকে চাই লওক। যিহেতু অনলাইন এপ্লিকেশ্যন হ'ব, গতিকে আপোনালোকে যিটো অফিচিয়েল ৱেবছাইটটো হ'ল sr.indiarailways.gov.in। এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব খুজিছে, তেতিয়াহ'লে অতি সোনকালে আবেদন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি ইমানখিনি তথ্যই আপোনালোকলৈ আগবঢ়াইছোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।